নমস্কার স্বাগতম জানাইছো মোর আনতি ভিডিওলৈ আৰু আজি 19 তাৰিখ শনিবাৰ আৰু আমি এতিয়া গৈ আছো বৰপেটাত তাত আজি হলিৰ শেষৰটো দিন গটিকে বহুত মানে আহিব সকলো আহিব ইমানে মই কব গলে মোৰ পাঁচছালাত ঘৰ কিন্তু মই আজি লাগে মই বৰপেটাত দেউল গৈ পোৱা নাই কিন্তু আৰু আজি প্ৰথমবাৰৰ কাৰণে বৰপেটাত দেউল গৈ আছো বহুত বেছি এক্সাইটেড ভয়ো লাগি আছে মানে শুনিছো তাতে বহুত মানুহ হয় একদম উখা ল'ব ঠাই নোহোৱা হয় ইমান মানুহ হয় তাৰপিছত আৰু ৰঙা ডিমা খাব লাগিব আলু ভাজি খাব লাগিব এতিয়া আমি গৈ আছো আৰু আপোনালোকক পুনৰবাৰ হোলীৰ শুভকামনা গতিকে হেপী হোলী তো মোৰ লগত ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু বুলক আৰু এয়া আমি আহি পালোঁ কীৰ্তন ঘৰ মানে আমি অলপ জলদি আহি গ'লোঁ বেছি হৈছে মানুহ তথাপিও ইমানো হোৱা নাই লাহে লাহে হৈ আছে তো আমি আহি পালোঁ আৰু এয়া মোৰ লগত আছে ডিম্পী বা হেপী হোলী সকলোকে মানুহ হৈছে প্ৰায় কিন্তু আৰু যেতিয়া যিমান দেৰি হৈ থাকিব প্ৰায় 11-12 বজাত আৰু বেছি মানুহ হ'ব কিন্তু এতিয়া মোৰ লগৰ ল'ৰা এজন ইয়াতে মানে আছিল মই ভাবিলোঁ চেণ্ডেলখিনি থৈ যাওঁ আৰু চেণ্ডেলবিলাক থৈ যাওঁ মানে থৈ যাম বুলি ভাবিছিলোঁ কিন্তু এতিয়া ঘৰটো বিচাৰি আছোঁ সি কৈছে যে কিবা হোটেল কিবা এইটো যেনে নে কি আছে কিন্তু সেইখন এতিয়া বিচাৰি আছোঁ ৰ'ব যদি বিচাৰি পাওঁ তেন্তে চেণ্ডেল কেইযোৰ থৈ যাওঁ নহ'লে দিগদাৰ হ'ব অলপ তো আপোনালোকে ভিডিঅ'টো চাই থাকক একদম থমকা ভিডিঅ' হ'ব গৈ আছে গতিকে চাই থাকক একদম সকলোকে চেণ্ডেলযোৰ থ'লোঁ ইয়াতে গতিকে এতিয়ালৈকে লগৰকেইটা আহি পোৱা নাই তো আমি ফাৰ্ষ্টতে সেৱাটো কৰি লওঁ মানে বহুত বেছি মানুহ নহওঁতে কৰি লওঁ লগৰকেইটা আহি পালে অ আই কি পিছলা তো এয়া আহি পালোঁ কীৰ্তন ঘৰ তো বোলক সেৱাটো প্ৰথমে কৰি লওঁ এইখিনি ঠাইত এতিয়া খালী দেখিছে প্ৰায় মানে মানুহবিলাক আছে কিন্তু অলপ পিছত প্ৰায় আৰু 1-1.5 ঘণ্টাৰ পিছত ইয়াত উশাহ ল'ব ঠাই নোহোৱাব এইখিনি ঠাই এতিয়া মানুহ নাই আহি আছে লাহে লাহে একদম উশাহ ল'বা মানে মানুহ চিনি নাপাব নোপোৱাব এইখিনিত ফাৰ্ষ্ট অকণমান কালাৰ কিনিলোঁ মানে আমি লগাম আৰু প্ৰথমতে দাদা ৰেটটো দিবচোন কিমান অলপ বেছি নালাগে হা কিমান কিমানকৈ 50 টকা এয়া ৰং কিনিলোঁ এতিয়া প্ৰথমতে মই ডিম্পী বাক লগাম আৰু ডিম্পী বাই মোক লগাব খোলো দিয়া হেপী হোলী থেংক ইউ মই লগাইছোঁ এতিয়া হেপী হোলী থেংক ইউ গতিকে তাৰপিছত বাৰু বেলেগে দিব কিন্তু ফাৰ্ষ্ট আমি দুইটাই দুইটাক লগালোঁ মোৰ এটা কথা বস্তু এটাই বস্তু ভয় লাগিছে মোৰ মোবাইলটোৰ কাৰণে ভয় লাগিছে যদি পানী চানী যদি মাৰি দিয়ে বহুত কিবা কিবি তেন্তে মোবাইলটো বেয়া হ'ব গতিকে মই যিখিনি পাৰোঁ সেইখিনি মই ভিডিঅ' কৰিম তথাপিও মই মোবাইলটো বেছিভাগ মই ৰুম মানে হেৰিয়তে থৈ দিম পকেটতে থৈ দিম কাৰণ যদি মোবাইলটো যদি যায় মই চেচ নতুন মোবাইল কিনিছোঁ কাৰণ পানী চানী যদি বেয়া জ্বৰত যদি মাৰি দিয়ে তেন্তেতো মোবাইলটো একদম নষ্ট হৈ যাব গতিকে মই মেইন মেইন যিখিনি পাৰোঁ সেইখিনি গোটেইখিনি শ্বট ল'ম যদি ভালকৈ যদি নোৱাৰোঁ তেন্তে বেয়া নাপাব কাৰণ মই মোবাইলটো বেয়া কৰিব নোৱাৰোঁ মোক নিদিয়ে আৰু ইমান জলদি লাহে লাহে মোক
মুখর অবস্থা বেয়া হই আইছে মানে ইয়াত মানে এনেকয়া নহয় আপনা জুনে লগ পায় রাস্তারে গই আছে সকলে আপনা কালার লগাবো হ্যাপি হলি কয় হেতু ভাল লাগে কিন্তু বেছি মানে বেয়া নকৰে অকল হ্যাপি হলি এনেকে সকলে কালার লগাবো সিনাকি সিনাকি বলি কথা নাই যেহেতু রঙর উৎসব আমি সকলে হাই দেমালি এনেকে পার করবই লাগবো আর ও আরে আহি আছো থাসকে হ্যাপি হলি বলে কয় দিমা মারিছে প্লিজ দিমা না মারিব থ্যাংক ইউ ইস রাম কেনেকুৱা গোন্ধাব মানে আহি আছিলো এজন লড়াই হেপি হলি বুলি কৈ থাসকে ডিমা এটা মাৰি দিছে মই থাক ইসরাম মোৰ ভাগ্য হ'ল দিয়া বাবা কি অৱস্থা নাইচোন মুখৰ চিনিয়ে নাপাব তই মানুহবিলাক আহিব ধৰিছে আৰু অলপ আগতে খালি আছিল এঘণ্টা এঘণ্টামান পিছত ইয়াত ভৰ্তি হ'ব ধৰিলে আৰু চাই থাকক তাৰপিছত মানুহ কোনটো চিনি নাপাব একদম ভৰ্তি হৈ তাত দেউলত আহি যদি আপুনি যদি আলু ভাজি আৰু এই যদি ৰঙা কণী নাখায় তেন্তে নহব আৰু মেইন বস্তু বৰপেটাত ফেমাছ বস্তু আলু ভাজি আৰু ৰঙা দিবচোন
অবস্থা নাই আৰু ঘৰ পালো ইটা ফ্রেছ হৈ গামু ধুই মানে আমাৰ মামা হটৰ তাতো হেই ফুটে পা তাতে বহুত ডাঙৰ কৈ দেউলৈ মামা মাটি আছে ওটিকে দিম্পি বা আহিছে যেতিয়া কাল মামা তাতে এবাৰ দেখাই লৈ যাব প্ৰথমতে গামু ধুই ফ্রেছ হৈ মামা হটৰ তাত যাও আৰু আজি ভিডিওটো এখিনি আছে বাই বাই সক না খাব দিও ফুড বুলি